ঘটনাটো হৈছিল মানে আমাৰ সেই পজিটিভ পেচেণ্টহি হয় তেওঁ মোক মাতিব গৈছিল মই ওলোৱা নাই ঘৰৰ পৰা হয় ওলোৱা নাই মানে মই গম পাওঁ যে তেওঁ পজিটিভ তো সেইকাৰণে কি কাম কৰে তেখেতে তেখেতে আমাৰ ষ্টেচনৰ জি আৰ পিৰ ষ্টাফ হয় হয় মানে তেখেতৰ কোভিড পজিটিভ হৈ আছে তথাপিতো তেখেতে ওলাই পেলাই আপোনাৰ ঘৰত গৈছে ঘৰত মানে কি আমাৰ বাটৰ পৰা মাতিছে মোক হয় যে মই গম পাওঁ যে তেওঁৰ পজিটিভ হৈছে মই ওলাই অহা নাই হয় এইখিনি আৰু মই ওলাই অহা নাই আৰু পিছতো মই তেওঁক লগ ধৰা নাই আৰু কি নাম তেখেতৰ নামটোতো নাথ বুলি জানো খনীন্দ্ৰ নাথ আচ্ছা তেখেতে পজিটিভ পেচেণ্ট বাটত ওলাই আছে বাহিৰত ওলাই আছে আপোনাক গৈ পেলাই কথা পাতিছে জনোৱা হৈছে যেতিয়া ইয়াতেতো বহুত ফেমিলি আছে না ফেমিলি আছে বাচ্চা আছে বাচ্চা কাচ্চা আছে মা দেউতা আছে এতিয়া ধৰক আপোনাৰে বা মৰে হলে মই সেই চিষ্টেমত ৰুল গাইডলাইনটো মানি চলিলে সবৰে ভাল অকলতো নিজৰ নহয় না সমাজখনো চাব লাগিব না হয় দেশৰ পৰিস্থিতি বৰ্তমান এইটোতে যুঁজি আছে সবে এইটোতো আমি যদি এনেকৈ নেগলিজেন্সি কৰোঁ তেনেহ'লে আমাৰে ভুল হ'ব না।